নমস্কাৰ মই দিব্য জ্যোতি ইম্পেক্ট অফ য়োগালৈ আপোনাক স্বাগতম জনাইছোঁ আমি কথা পাতি আছোঁ কিছুমান ছাকচেছ ষ্টৰী যিসকল ব্যক্তিয়ে ৰেগুলাৰ বেচিছত যোগ অভ্যাস কৰি আছে তেওঁলোকৰ জীৱনত কি কি তেওঁলোকে ডিফাৰেঞ্চ পাইছে কি কি সমস্যাৰ পৰা তেওঁলোকে হাত সাৰিছে সেই বিষয়ে আপুনি যদি ৰেগুলাৰভাৱে যোগ অভ্যাস কৰে তেতিয়াহ'লে এই ভিডিঅ'টোৰ পৰা আপুনি যথেষ্ট উৎসাহিত হ'ব আমাৰ লগত আজি এগৰাকী বাইদেউ আছে তেখেতৰ মুখৰ পৰা আমি ডাইৰেক্টলি জানিম যে তেওঁ যোগ অভ্যাস কৰি কি কি উপকাৰিতা লাভ কৰিছে বাইদেউ নমস্কাৰ আপোনাৰ নামটো কওক আৰু আপুনি যোগাত কেনেকৈ আহিলে কিহৰ কাৰণে আহিলে যোগাত মোৰ নাম কৰবি মেধি হয় মই ইয়াতে পুফৰণীয়াতে থাকোঁ হয় মই যোগাত মানে কথা শুনি থাকোঁ কিন্তু মানে সময়ৰ অভাৱৰ কাৰণে যাব পৰা নাছিলোঁ তাৰপিছত যেতিয়া দেখিলোঁ ইয়াতে এটা চেণ্টাৰ খুলিছে মই ভাবিলোঁ নিজৰ শৰীৰটো মানে ভালকৈ ৰাখিবলৈ ইয়াতকৈ আৰু বেছি সুবিধা মই নাপাম গতিকে মই ইয়ালৈ আহিলোঁ মোৰ আগতে গাৰ বিষ হৈছিলে আঁঠুৰ বিষ হয় গাৰ বিষ হয় তাৰপিছত এলাহভাৱটো লাগে মানে অলপমান খোজকাঢ়িলে তাৰমানে ভাগৰ লাগিছিলে সেই বস্তুটো যোগাত অহাৰ পৰা মোৰ মানে নোহোৱা হৈ গৈছে আৰু মোৰ কলেষ্ট্ৰল অলপ হৈছে পাইছিলে কিন্তু এতিয়া বৰ্তমান মানে ঠিকে আছে আৰু ওকে হৈছে আৰু ওকে সো ইয়াৰ আগতে আপুনি আৰু যোগাত আহিছিলে নে যোগা শিকিছিল নে নাই নাই মই এই প্ৰথম আহিছিলো মই ভাবিছিলো মই পাৰিম নে তাৰপিছত কিন্তু নিজৰ মনৰ এটা ইচ্ছা আছিল মই পাৰিবই লাগিব নিজৰ শৰীৰটো যদি যেতিয়া দেখিলো মেডিচিন কিমান খাম মেডিচিনটো খাইতো আপোনাৰ গোটেই জীৱনটো হেৰি কৰিব নোৱাৰো গতিকে মই ভাবিলো নাই মই পাৰিবই লাগিব গতিকে মই সেই ভাবিয়ে মই ইয়ালৈ আহিছো আৰু মানে এতিয়ালৈ মানে মই বহুতখিনি পাৰা হৈছো তাৰমানে মই ভবা নাছিলো যে মই ইমানখিনি কৰিব পাৰিম যিজনী মই ভালকৈ বহিব পৰা নাছিলো এতিয়া মই বহিব পৰা ভালকৈ পাৰো মানে হয় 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 আৰু বাইদেউৰ এটা কোৱালিটি আছে কি তেওঁ মানে তেওঁলোক ইভিনিং কৰে আৰু ইভিনিং তেতিয়া তেওঁ চবকে মানে ফোন কৰি কৰি মাতে যে আহিছা নাই মই বাইদেউ মানে চবকে একগোট কৰিলে মানে মই ভাবো মানে কি না মই অকলে কিয় ভালে থাকো সবে ভালে থাকো মই সেইকাৰণে মানে কোনোবাই যাতে মিছ নকৰে ক্লাছটো সবকে মানে কৈ এলাহ লাগিছে আজি নাযাওঁ মই কৈছো নহয় আহিবই লাগিব তাৰমানে মোৰ মতে মানে সেইটো আৰু সেইখিনি সময়ে তাৰমানে আমি পাওঁ বাকীখিনি সময়টো আৰু ঘৰৰ বহুত কাম থাকে সেইবিলাক সেইখিনি সময়তে অলপমান ধৰক ইয়াতে আহিলো মনটো ভাল লাগে আপোনাৰ যোগা কৰি পিনে কৰাৰ লগে লগে ধৰকচোন আমি এতিয়া ধৰক ইউটিউবত বা হেৰিত কিছুমান বস্তু আমি চাই কিছুমান চিডি দি দি লগাই চাই কৰিব পাৰোঁ কিন্তু আমাৰ পাৰফেক্ট হৈছে নে সেইটো আমি গম নাপাম সেইটো কাৰণে তাৰমানে ইয়ালৈ অহাৰ উদ্দেশ্য যাতে কোন আমাৰ মানে বস্তুবিলাক হৈছে নে এনেইটো কৰিলে নহ'ব ধৰক আপোনাৰ এইটো বেমাৰৰ লগত কোনটো কৰিলে ভাল হয় সেইবিলাক ভাবিয়ে মই আহিছোঁ আৰু ভাবিছোঁ মই মানে বহুত ইম্প্ৰুভ হৈছোঁ অ'কে অ'কে ফাইন এতিয়া আৰু আপুনি কিছুমান সৰু সৰু অভিজ্ঞতা আপুনি শ্বেয়াৰ কৰিব পাৰে যিটো আপুনি যোগা কৰি কিনে লাভ কৰিছে যিকোনো অভিজ্ঞতা আপোনাৰ দৈনন্দিন জীৱনৰ যে আগতে এইটো পৰিৱৰ্তন আছিলে এতিয়া মোৰ এইটো মানে চেঞ্জেছ আহিছে মোৰ তাৰমানে কি আগতে কিছুমান অলপমান হেৰি মানে অলপ মানে ধৰক কোনোবাই অকণমান টান কথা ক'লে অলপমান হেৰি লাগিছিলে মানে বেয়া লাগে দুখ লাগে বা হেৰি লাগে যে কিয় ক'লে মোক এইটো কিয় হেৰি ক'লে মইতো ভুল কৰা নাছিলোঁ কৰিছিলোঁ নেকি এইবিলাক মানে ভাবি থাকোঁ কিন্তু মানে এতিয়া কিন্তু মোৰ সেই ভাৱটো নাহে আগতে দম দিছিলে মানে মানে বিৰাটে মোৰ ভাল লাগিছে মানে মই সেইটো ফিল কৰিব মানে কি বুলি বুজাম মানে কিন্তু মোক খুবেই মোৰ ভাল লাগিছে আৰু মই মানে যেতিয়ালৈ ইয়াতে আপোনালোকে থাকে তেতিয়ালৈ মই আহি থাকিম অ'কে অ'কে আচ্ছা তো আৰু ৰাইজক কি ক'ব যোগাৰ ৰাইজক আপোনাৰ যিখিনি মানে এক্সপিৰিয়েঞ্চ আপোনাৰ 4-5 মাহমান হ'লে নেকি তো ইমান দিন যোগা কৰি কিনে আপোনাৰ ভিতৰৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা ৰাইজক কি ক'ব মই মানে চবকে ক'ব বিচাৰোঁ যে চবেই যোগাত মানে জইন কৰাটো খুবেই দৰকাৰ নিজৰ শৰীৰটো মানে ভালে ৰাখিবলৈ হ'লে মানে কৰিবলৈ অলপ সময় হ'লে নিজৰ কাৰণে উলিয়াব লাগে সেইখিনিয়ে মই মানে চবকে কওঁ যে নিজৰ কাৰণে অলপ সময় বিচাৰক আৰু যোগা চেণ্টাৰত আহক কাৰণ ঘৰত কৰিলে আপোনাৰ কিছুমান বস্তু পাৰফেক্ট নহয় সেইটো কাৰণে মই ৰাইজক মানে আহিবলৈ আহ্বান কৰিছোঁ আৰু আমাৰ ছাৰটো খুবেই ভাল মই মানে ফিল কৰিছোঁ যে মই যোগা কৰি মোৰ মনটো মানে
খুব মানে এনি টাইম মানে আনন্দ ফিললে কই থাকো মোর কোনো দিনে মানে হেইটো ভাব নাহে যে আৰু ভাবো কালি মই এটো কৰিবই লাগিব এটো কৰিম নে নকৰিম মই এটো কৰিব লাগিব সবে পাইছে মই কিয় নোৱাৰো ওকে হেইটো মানে মোৰ ভাব আহিছে শিশাসনটো মই প্ৰথমতে কৰিব পৰা নাছিল তাৰছ পলাইব সবে কৰিছে কিয় নকৰো কৰিব পাৰিব লাগিব কাৰণ হেইটোৰ কাৰণে বহুত বেনিফিট আছে এই মই তেতিয়া মানে চেষ্টা কৰি পাৰিছো এতিয়া তাৰমানে হেইটো কৰিবলৈ শিশাসনটো এটা ৰাইজক আপুনি কি ক'ব যোগা অভ্যাস কৰাৰ আপুনি যিখিনি এক্সপেৰিয়েন্স হ'ল সেইখিনি ফালৰ পৰা ৰাইজক কি ক'ব মই ৰাইজক এতিয়াই ক'ব বিচাৰোঁ যে সকলোৱে যোগা কৰাটো খুবেই জৰুৰী নিজৰ শৰীৰটো যদি ভালে ৰাখিব বিচাৰিছে আজিকালিতো খাদ্যৰ বহুত ভেজাল সব সাৰ দিয়া বস্তু গতিকে বেমাৰ আজাৰৰ পৰা মানে সাৰিবলৈ হ'লে যোগাটো খুবেই জৰুৰী মই সেইটোৱে বিচাৰোঁ আপোনালোকে কৰক মই কৰি আছোঁ আপোনালোকেও কৰক এইটো চ' বাইদেউ নিজৰ অভিজ্ঞতা আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলে গতিকে সকলোৱে যোগা কৰক আৰু সুস্থ থাকক থেংক ইউ লগ পাম পিছৰ তেতিয়ালৈ বাই বাই